হেল্ল' পাৰ্টনাৰ, ৱেলকাম বেক টু মাই চেনেল। তো আজি এটা গাড়ী বনাম, যিটো ছুইফ্ট গাড়ীৰ পেছেঞ্জাৰ ছাইডত কেবিনৰ ভিতৰত পানী জমা হৈ আছে, মানে এ চি দিয়াৰ পিছত পানী জমা হৈ যায়। তো বহুত পানী হৈছে, যিটো পানী বাহিৰত যাব লাগে সেইটো ভিতৰত যাই আছে, কিন্তু সেইটো পূৰা খুলি চাফা কৰাৰ সময়ত 2.5 ঘণ্টা লাগি যায়। কিন্তু বৰ্তমান সময় নাই, কাৰণ 4টা বাজি পাৰ হৈ গ'ল। তো এনেই শ্বৰ্টকাট চলাৰ নিচিনা কৰি দিম, চাফা কৰি দিম। তো বোলক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। তো দেখা পাই আছে এইবিলাক পূৰা পানী জমা হৈছে, তো আৰু পানী ওলাই দিয়া হৈছে। তো এইপিনে আছে, দেখা পাই আছে পানীবিলাক লিক কৰি আছে। এইটোৱে হ'ল অভাৰ ফ্ল' যিটো পাইপ, পানী এই পাইপেৰে দি বাহিৰত পানী পৰে। তো এই পাইপটো জাম হৈ গৈছে, আৰু ইয়াৰ জাম হোৱাৰ কাৰণ হ'ল ডেচবৰ্ডৰ ভিতৰত কুলিং কইলটো পূৰা লেতেৰা হৈ গৈছে, আৰু লেতেৰা হোৱাৰ পিছত যিবিলাক লেতেৰা পানীৰ লগত অলপ অলপ ওলাই আহে, সেইটো আহি এই পাইপত আটকি যায়, মানে ব্লক হৈ যায়। অঁ, চাফা কৰিবই লাগিব। এতিয়াতো টেম্পৰৰি কাম, মই খালি আপোনাক চলিবৰ কাৰণে দি আছোঁ, যিখিনি আছে সেইখিনি অলপ চেষ্টা কৰি আছোঁ। তথাপিও ইয়াতে পৰি যায় দেখানে, এইটো মানে ভিতৰতে যায়, এইটো ডেঞ্জাৰ আৰু। এইটো কি ধৰণত পৰা যাব, এইখনে পাছ কৰাৰ কাৰণে এইবিলাক যদি আপুনি এনেকৈ এইবিলাকতো নুশুকাই না জলদি, ইয়াতে যিটো তলত পৰি আছে নুশুকাই, বডিকে নষ্ট হ'ব। অঁ, বডি নষ্ট হ'ব। এইটোৱে গাড়ী, ছুইফ্ট গাড়ীটো। তো এটা লৈ আহিলোঁ কাগজ, এইটো এটা বাঁহ। তো এইটো দি পানীবিলাক বাহিৰত পেলাবলৈ চেষ্টা কৰিম, যান ভিতৰত নহমাই কেবিনৰ ভিতৰত। এইটো পাইপ আছে, আছে পাইপ আছে, পাইপটো জাম হৈছে আৰু, তাৰ কাৰণে এই পাইপটো জাম হৈছে, পাইপটো চাফা কৰিম। পাইপটোতো চাফা হ'ব, কিন্তু সেই বস্তুটো সেই এই যেতিয়া এনেকৈ আহি আছে না অলপ অলপ, এইটো খেৰ খেৰে আহিলে, পানী জমা হৈছে বহুত। এই ক্লিয়াৰ নলয়, এইগিলা চব দাম, এই ভিতৰৰ বস্তুগুলা নষ্ট হোৱাৰ চান্স থাকে। তো দেখা পাই আছে পানীবিলাক এতিয়া বাহিৰত ওলাই আছে, তো এতিয়াও বহুত পানী আছে ভিতৰত, এতিয়া অলপ লাহে লাহে ওলাই আছে, আৰু জোৰে কৈ ওলাব। এনে কিবা এটা ভিতৰেদি বস্তু সোমাই সোমাই পাইপটো ৱাছ কৰা যায়, কিন্তু ৰেক্স আছে কুলিং কইলৰ লগা, সেইকাৰণে দিয়া নাই। এইটো লাহে লাহে নিজে ৰাস্তাটো ক্লিয়াৰ হৈ আহিব, কাৰণ যিটো পানী আছে বহুত সেইটো ওলাই আহিব। তো এইটো এনেকৈ চলা যাব, এইটো এনেকৈ বনালে 5-6 মাহমান চলি যায়, কিন্তু ভিতৰত যিটো কুলিং কইল আছে সেইটো চাফা কৰিলে বেছি ভাল। সেইটো চাফা কৰিলে একেবাৰে হৈ যাব, আৰু লগতে ফিল্টাৰ লগাই দিলে মানে বছৰ বছৰ চলি যাব, আৰু এনেকৈ যাম। তো এতিয়া পাইপটো চাফা কৰিবলৈ যাই আছোঁ, এইটো পানী দি চাফা কৰিম, টেপৰ পানী দি পূৰা চাফা কৰি দিম। তো এনেকেই গাড়ীৰ কেবিনত পেছেঞ্জাৰ ছাইডত যদি পানী জমা হৈ থাকে এ চি দিয়াৰ পিছত, তো এইটো পাইপ খুলি মানে চাফা কৰি দিলে চলা যেনে হৈ যাব। খাৰা কাম নাই না। তো এইটো টেপ, তো দেখা পাই আছে পানী দিছোঁ, এনে নৰ্মেল পানীত পাৰ হোৱা নাই, এনেকৈ পানী অলপ দি আছোঁ, পানী পাৰ হোৱা নাই, দেখা পাই আছে এইটো পানী আটকি আছে। কিন্তু প্ৰেছাৰ দিলে পানীটো ওলাই যাব, যিটো টেপৰ পানীৰ প্ৰেছাৰটো দিলে পানীটো পাইপৰ এইটো ওলাই গ'ল। তো অলপমানহে লেতেৰা থাকে, নৰম নৰম যিবিলাক কাৰং কাৰং, যেতিয়া এ চিটো অন হয় তেতিয়া এই কুলিং কইলত লাগি থকা যিবিলাক ধূলা থাকে সেইটো কাৰং হৈ যায়, কাৰং ক্ৰিয়া হোৱাৰ পিছত ব্লৰ হোৱাৰ স্পীডত কিছুমান কাৰং পৰি যায়, পৰি যায় সেই যিটো
পানি অহা লাইন থাকে রাস্তাটো এটোর লগত অলপ অলপ ওলাই আহে তো ওলাই ওলাই আহি আহি রাস্তাটো ব্লক হয়ে যায় তো এইটো রোড দিয়ে এনেকে সোমাই পুরো ওয়াশ করে দিম যেন পুরা লেতরা না থাকে আর মানে সাফা হবো একেবারে পুরা পুরা সাফা করলে ভালো হবো কারণ এটো আর যান দিন চলে চলিব তারপর নেক্সট বার হলে আর পুরা কুলিং কয়েল সাফা কর তো পুরা সাফা হয়ে গেল এটা গাড়ি লগাই দিম দেখা পাই আছে এটিালেক পানি হেকে পাওয়া নাই পানি ওলাই আছে ইমান সাফা টাফা করে আহিলো ইমান দেরি লাগে পানি আছে এটা বেশি করে আহি আছে পানি বহুত বেশি আরো আহিব তো ইপিনে ওলাই আছিল পানি ওভার হয়ে পুরা এই সাইড দিও পানি পুরা ওলাই আছে তো বহুত পানি জমা হয় তো এনেকে অল্প মারি দিলে যেটু কাটন থাকে এইবিলাক অল্প লাইনটু ক্লিয়ার হয়ে যায় আর ইয়ার যেটু তলত সোমাইছে ইয়ার পেটবিলাক ওলাই সাফা করব লাগবে শুকা দিলে ভাল নাহলে পচি যাওয়ার রিস্ক থাকে তো রোডত শুকা দিলে হল সেই কম মারি তো হয়ে গেল সুইফট গাড়িটা লগাই দিল তো দেখা পাই আছে ইমান পানি জমা হয়েছে তাতে এইবিলাক সব এসির পানি যেমন জমা হয়েছে দেখা পাই আছে পুরা পানি পানি হয়ে গেছে তো এটা বনাই দিল তো এটা লাস্ট গাড়ি আছে আর এটা এটা লাস্ট ফিনিশিং তো বনাই দিলে হয়ে যাবে মানে কি খবর আপনার মর খবর খুবই বেয়া কারণ বেশি গরম দিয়ে আছে বর্তমান ইমান গরম মানে কাম করব নারা হয়ে গেছে কারণ মর কামটা বেশি ঠান্ডা কিন্তু মানুষজনে গরম থাকি লগা পড়ে আছে তো এটাও বনালো হয়েছে এটা আর আজি টাইম ওভার হয়ে গেল চারিটা পার হয়ে গেল ছুটি তো বলে কারণ আমার বঙ্গাইগাঁও চারিটা বন্ধ তো ভিডিওটো চাই ভাল পালে লাইক এটা করে দিব আর আকো লগ পাম নেক্সট ভিডিওত বাই বাই।